আমি দেখিবলৈ পাইছোঁ যিমানেই শিক্ষিত সংখ্যাৰ হাৰ বাঢ়িছে সিমানেই কিন্তু মানুহৰ যিবিলাক মন এই মানসিকতাবিলাকৰ কিবা বিক্ৰী হোৱা যেন মানে অনুভৱ হৈছে আৰু সমাজত চাওক আপোনাৰ কোনো বোৱাৰী জুৱাৰী এগৰাকীও মানে আগৰ দৰে স্বাধীন চেতিয়াভাৱে মানে মানে ঘূৰা ফুৰা কৰিব নোৱাৰে আজি বোলে অ'ত ধৰখন তাত বোলে ক'ৰবাত হত্যা এনেকৈ বিভিন্ন ধৰণৰ মানে ঘটনাবোৰ ঘটি আছে গতিকে সেইবোৰৰ প্ৰতি লক্ষ্য ৰাখি আমিও খুব মানে সাহসিকতাৰে আমাৰ এই একাডেমীটোক আমি চলাই নিছোঁ এইকাৰণেই আমি যিসকলে ভাবে যে আমি নিজেই নিজৰ আত্মৰক্ষা কৰিম তেখেতসকলৰ কাৰণে আমি আচলতে এইটো মানে হেৰি কৰিছোঁ আৰু চলাই নিছোঁ ধৰক ইয়াত শিক্ষাৰ্থী আহিছে ধৰক আমাৰ এই আমাৰ এই একাডেমীৰ নাম হৈছে ইগল কাৰ্ডীয় একাডেমী টোপাতলী আমি টোপাতলীৰ বুলি কওঁতে আমি ইয়াত আপোনাৰ শান্তিপুৰ তাৰপিছত মিলনপুৰ পশ্চিম নগাঁও টোপাতলী বামফৰ ইফালে ওলনি এনেকৈ বিভিন্ন স্থানৰ শিক্ষাৰ্থীবিলাক আহি আমাৰ ইয়াতে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু আমিও তেওঁলোকক আগুৱাই নিয়াৰ চেষ্টা অব্যাহত ৰাখিছোঁ আৰু বিভিন্ন দেখা যায় ই একেলগে হয় হয় আমাৰ ইয়াৰ পৰা বহুত এখন ষ্টেট লেভেল খেলিও বহুতখিনি পদক লাভ হৈ আহিছে আমাৰ ইয়াতে আৰু দুহেজাৰ ঊনৈছতো আমাৰ ইয়াতে কলকাতাত এখন হেৰি হৈছিলে ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ হৈছিল আমাৰ ইগল কাৰ্ট একাডেমী খুব কম সংখ্যক হেৰি আছিলে ষ্টুডেণ্ট তাৰে আমি ছয়গৰাকী নিছিলোঁ চিলেকশ্যন কৰি তাৰে পাঁচগৰাকীয়ে মেডেল পাবলৈ সক্ষম হৈছিলে দিব লাগে কাৰণ ইয়াতে কণ কণ ল'ৰা ছোৱালীৰ পৰা মহিলালৈ ইয়াতে মানে বহু পৰীক্ষাৰ্থী দেখা পাইছোঁ তে ইয়াত মই নিজেই মানে উপলব্ধি কৰিছোঁ যে পবিত্ৰই দেউৰীয়ে ইয়াতে কাৰেটে প্ৰখাৰতটো আনিছে কাৰণ কিয় সকলোৱে জানে এতিয়া কৰাটৰ প্ৰয়োজনীয়তা কি আপোনালোকে পেপাৰে পত্ৰ সকলোৱে পায়ে আছে যে মহিলাৰ ধৰ্ষণৰ পৰা আদি কৰি কিমান অসামাজিক কামত লুপ্ত হোৱা বহুত ব্যক্তি আছে বা কিবা আছে আজি এই পৰীক্ষাৰ্থীখিনিত এনেকুৱা এটা পৰিস্থিতি যদি আহি পায় নিজকে মোকাবিলা কৰিব পাৰিব তাৰ কাৰণে কাৰাটেৰ প্ৰয়োজন আৰু পবিত্ৰ এইটো ইয়াতে ভাল প্ৰখাৰত বৃদ্ধি কৰিছে